Hello everyone, good morning. Aru etia bajise 8:30 aru aji ase humbar. So aji moi college chole jam jeto amar college start hoilo ke din jua hona sile bad bhabilu aji jao aru aji ki ki competition ase hekini telake gompan hai college ko gompam aru apnalokku dekham nishchay bhal pabo video tu sai. So video tu hekholoke sai thakibo aru etia 8:30 bajile mo aji utha deri hololo. So it is Sata Kai Meli Gasadu ready home, zero college room college of Bolivo, and I do some of them for the jolly. So local Kazania Hippotanta local ecologism. Aru here video drew up not a hecologus at Hibo as he didn't do Canada Park. Aru Timasaka Kailo. Amitia Ula, he's so guys, the Taman and Dostaman was the sheriff. Hi. কৈ যাও কি বাটা ইমান দিন মই লগ পাছ আমি দুবা সময় লগ পাছো গাইজ আজি বহুত দিন এক্সামৰ হেখতে লগ পোৱা হয়নে হয় সো কলেজ গৈ আপোনালোক দেখাই আছো হে গাইজ আমি কলেজ আহি আছো বাৰ এতিয়া পামগে আৰু এয়াই হৈছে আমাৰ কলেজৰ এন্ট্ৰেন্স আৰু এতিয়া আমি কলেজ আহি পাই গলোহি এতিয়া আমি আহি আছো Auditorium or Fale, Mane Pogem Yate Hoboazi, Hiasutia. It guys, follow him or less. It tell a cambo one echo. I'm whole up not going to come with Yaman Okuma Lexari River. We will check Kunem Gala Higulman. I'm even an equa, Nahilan Ahuya, Hid a Boots or Diahu. এতিয়া লাহে লাহে প্রোগ্রাম বু স্টার্ট হবো আর আপনাদের ভিডিওটা চাই থাকিব আৰু এতিয়া দুইজনে প্ৰগ্ৰাম চাই মেলি মমো খাবৰ কাৰণে আহি গলো যিহেতু বহুত বেছি ঠাণ্ডা পৰিছে কলেজৰ ওচৰতে আছিলে মমো দোকান ইয়াতে আহি গলো আমি মমো খাবৰ কাৰণে দুইজনে আৰু এতিয়া মই আহি ৰুম পাই গলোহি আৰু এতিয়া বাজিছে 2টা আৰু আজি বেছি প্ৰগ্ৰাম নাছিলে যিখিনি আছিলে আপোনালোকক হেয়া দেখালো আই হোপ আপোনালোকে চাই ভাল পালে আৰু এতিয়া মোৰ লগজনীও মোৰ মতে আহিছে মানে দুইজনে এতিয়া চাহ খাম চাহ বনাই ললো বতৰটো বহুত ঠাণ্ডা মানে অলপ অথনি মুকলি কৰিছিলে বাৰু তাত এতিয়া আকৌ একেই অহল নেগ্রিন কি হৈছে না জানো আৰু ইমান বতৰটো ঠাণ্ডা পৰিছে তো এতিয়া আমি চাটা খাইলো আৰু এতিয়া এ যাবগে মানে বাই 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 তো আজি ভিডিওটো ইমানতে হেক কৰিছো আকৌ লগ পাই আন নতুন ভিডিও হৈতে দিতে লৈ বাই বাই